এখন সুন্দর গাঁৱৰ দৃশ্য উপভোগ কৰা হওক। গাঁৱৰ দৃশ্যই আকর্ষণ করব আপনাকো। এই গাঁৱৰ দৃশ্য চাবলৈ আপুনি আহিব লাগিব চৰাইদেউ জেলার মথুরাপুর সমীপর চলাপথাৰ শ্যাম গাঁৱলৈ, যত দেখিবলৈ পাব স্বচ্ছ ভাৰত অভিযানৰ সুন্দৰ নিদৰ্শন দাঙি ধৰা এখন সুন্দৰ গাঁও। পরিষ্কার পরিচ্ছন্নতাৰে বাহিৰৰ লোককো আকর্ষণ কৰা গাঁওখনি হৈছে চলাপথাৰ শ্যাম গাঁও। আজি দেখুৱাইছো এই গাঁওখনৰ বৌদ্ধ ধৰ্মাৱলম্বী টাই খামিয়াং সংস্কৃতি, চিৰসেউজ চলা গ্ৰাম্য অভয়াৰণ্য, জৈৱ বৈচিত্ৰ উদ্যান, মণিটিং বৌদ্ধ বিহাৰ, গাঁওখনৰ বুকুৱেদি বৈ যোৱা ঐতিহাসিক চফ্ৰাই নদী। এই গাঁওখন 1869 চনত টাই খামিয়াং সম্প্ৰদায়ৰ 7গৰাকী ব্যক্তিয়ে প্ৰতিষ্ঠা কৰিছিল। বৰ্তমান এই গাঁওখনত 140টা পৰিয়ালে বসবাস কৰি আছে। এই গাঁওখনক মন্ত্ৰী যোগেন মোহনে অসম চৰকাৰৰ আদৰ্শ গাঁও আঁচনিত 2018 চনত অন্তৰ্ভুক্ত কৰাৰ কথা ঘোষণা কৰে। এই গাঁওখন উত্তৰ পূব ভাৰতৰ বৌদ্ধ দৰ্শনৰ অন্যতম মুখ্য স্থান। এই গাঁৱতে ধৰ্মগুৰু তথা সাহিত্যিক শাসন বংশৰ মহাথেৰাৰ জন্মস্থান আৰু কৰ্মস্থান, কৃষি কৰ্ম আৰু ব্যক্তিগত তথা চৰকাৰী চাকৰি উপাৰ্জনৰ উৎস। 1870 চনতে এই গাঁৱত দুখন বৌদ্ধ বিহাৰ স্থাপিত হৈছিল। এই গাঁৱৰ বাসিন্দাসকলে কাষৰীয় সকলো গাঁৱৰ সহায় সহযোগেৰে চলা সংৰক্ষিত বনাঞ্চল সংৰক্ষণৰ বাবে গ্ৰাম্য অভয়াৰণ্যৰ ধাৰণাৰে হাতত লৈছে বিশেষ ব্যৱস্থা। লগতে বন বিভাগৰ উদ্যোগত স্থাপন হোৱা জৈৱ বৈচিত্ৰ উদ্যান, পৰ্যটন উন্নয়নৰ বিশেষ উদ্যোগ লোৱা পৰিলক্ষিত হৈছে। গাঁওখনলৈ প্ৰায়ে দেশী বিদেশী পৰ্যটকৰ আগমন হোৱা দেখিবলৈ পোৱা যায়। মথুৰাপুৰৰ পৰা ইছলাম আমিনৰ ৰিপৰ্ট, অসম আদিত্য।